আমাৰ পৃথিৱীত বিভিন্ন ধৰণৰ আচৰিত মানুহ আছে, কিছুমান স্বভাৱত আকৌ কিছুমান কৰ্মত আচৰিত। কিন্তু কেতিয়াবা তেওঁলোকৰ এই স্বভাৱ বা কৰ্মৰ ফলত গঢ়ি উঠে কিছুমান অভিলেখ। কিছুমান অভিলেখ সময়ৰ লগে লগে ভংগ হয় আৰু ইয়াৰ ঠাই লয় নতুন অভিলেখে। কিন্তু কিছুমান অভিলেখ ভংগ কৰাটো অসম্ভৱ। আজি আমি আলোচনা কৰিম এনে এক অভিলেখৰ বিষয়ে যাক ভংগ কৰাৰ কল্পনা হয়তো কোনেও নকৰিব। এই অদ্ভুত তথা আচৰিত অভিলেখটো হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ পৰিয়ালৰ আৰু এই অভিলেখ গঢ়ি তুলিছে 75 বছৰীয়া জিৰোনা চান নামৰ এজন ব্যক্তিয়ে। এই বৃহৎ পৰিয়ালটো বিচাৰি আমি অধিক দূৰলৈ যাব নালাগে, কাৰণ আমাৰ প্ৰতিবেশী ৰাজ্য মিজোৰামতেই আছে এই পৰিয়ালটি। এই পৰিয়ালত আছে জিৰোনা চানৰ লগতে তেওঁৰ 39গৰাকী পত্নী আৰু 94জন সন্তান। এই পৰিয়ালৰ আন এটা বিশেষত্ব হ'ল যে এই পৰিয়াল বৰ্তমানেও 100টা কোঠা থকা এটা অট্টালিকাত একেলগে বাস কৰি আছে। জিৰোনা চানৰ এই বৃহৎ পৰিয়ালৰ অভিলেখ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডতো অন্তৰ্ভুক্ত কৰা হৈছে। এই অদ্ভুত তথা বৃহৎ পৰিয়াল বৰ্তমান সমগ্ৰ বিশ্বতে পৰিচিত। অভিলেখসমূহ দেখিবলৈ বা শুনিবলৈ যিমান সহজ, কিন্তু অভিলেখ এটা গঢ় দিয়াটো সিমান সহজো নহয়, কিয়নো এটা অভিলেখ গঢ় দিয়াৰ আঁৰত লুকাই থাকে অসংখ্য কষ্ট, সাধনা আৰু ত্যাগ। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।